Hello to all my dear students, this is Parnal Academy. Today, I will show you the full or full only lesson to the lesson. রুমিয়তে ফুলনিখনৰ উপযুক্ত যতন লয় সময়মতে হাৰ পানী দিয়ে ফুলৰ গুৰিবোৰ চিকুণাই ৰাখে বিভিন্ন ৰঙৰ ফুলেৰে ফুলনিখন জাতিষ্কাৰ ইয়াতে কৈছে যে এটো হল ৰুমি ৰুমিয়তে এটা ফুলনি আছে আৰু হে ফুলনিখন হতে এ ধুনিয়াকৈ যতনে ৰাখে হাৰ পানী দিয়ে আৰু ফুলনিৰ গুৰিবোৰ সাফ চিকুণ কৰি ধুনিয়াকৈ ৰাখে এই ফুলনিখন বিভিন্ন ৰংবিৰঙী ফুলেৰে ভৰা মানে জাতিষ্কাৰ এদিন আবেলি ফুলনিখনৰ গোলাপ নাৰ্জি আৰু খৰিকাজাৰ ফুলৰ মাজত কাজিয়া লাগিল কি কৈছে ইয়াতে এদিনাখন গোলাপ নাৰ্জি আৰু খৰিকাজাৰ ফুলৰ মাজত কাজিয়া লাগিল সেই ফুল ৰুমিয়ত ফুলনিখনত থকা গোলাপ নাৰ্জি আৰু খৰিকাজাৰ মাজত কাজিয়া লাগিল কেওপাহি ফুলেৰে নিজৰ ৰূপ আৰু গুণক লৈ বৰ অহংকাৰ আছিল মানে এই তিনিটা ফুলৰ ৰূপ গুণক লৈ বহুত অহংকাৰ কৰিছিল আটাইতকৈ অহংকাৰী আছিল গোলাপ আৰু এই ফুল তিনিটাৰ মাজত আটাইতকৈ অহংকাৰী কোনটো ফুল আছিল গোলাপ আৰু অহংকাৰী ফুল তিনিটা কি গোলাপ নাৰ্জি আৰু খৰিকাজাই এতিয়া চোৱা গোলাপে কি ক'লে গোলাপে ক'লে তোমালোক মোৰ সমান ধুনীয়া নহয় মোক মানুহে ফুলৰ ৰাণী বুলি কয় গোটেই পৃথিৱীতে মোৰ আদৰ ইয়াতে গোলাপে অহংকাৰ কৰি কৈছে যে মোৰ নিচিনা ধুনীয়া এই পৃথিৱীত আৰু কোনো ফুল নাই সেইকাৰণে মোক ফুলৰ ৰাণী বুলি কয় এনেকৈ গোলাপে অহংকাৰ কৰি কৈছিল নাৰ্জীয়েও আকৌ পিছত গোলাপৰ কথা শুনি নাৰ্জীয়েও অহংকাৰ কৰি ক'লে যে নাৰ্জীয়ে ক'লে কিন্তু মোৰ দৰে উজ্জ্বল ৰং তোমাৰ জানো আছে এইবাৰ খৰিকাজায়ে ক'লে খৰিকাৰ নাৰ্জী আৰু গোলাপৰ কথা শুনি খৰিকাজায়েও ক'বলৈ ল'লে মোৰ দৰে সুগন্ধ তোমালোক কাৰোৱে নাই মই ৰাতি ফুলোতে মোৰ গোন্ধত চৌদিশে আমোল মোলাই যায় এতিয়া খৰিকাজায়ে অহংকাৰ কৰি ক'লে যে ফুলৰ সুগন্ধি বহুত যেতিয়া ৰাতি ফুলটো ফুলে মানে খৰিকাজাই ফুল তেতিয়া গোটেই চাৰিওফালে সুগন্ধিত আমোল মোলাই যায় এনেদৰে এই তিনিটা ফুলে নিজৰ নিজৰ ৰূপ আৰু গুণৰ কথা অহংকাৰ কৰি ক'লে এনেতে ৰুমিয়ে তাৰ বান্ধৱী মণিমা আৰু ৰুণজুনক লৈ ফুলনিখনলৈ সোমাই আহিল সিহঁতক দেখি গোলাপে ক'লে এতিয়া প্ৰমাণ পাবা তেওঁলোকে কাক বেছিকৈ আদৰ কৰে চাবা মণিমা আৰু ৰুণজুনে বাগিচাখনত ৰমক জমককৈ ফুলি থকা ফুলবোৰ দেখি বৰ আনন্দ পালে পাছত কি হ'ল মণিমা আৰু ৰুণজুনে ৰুমিহঁতৰ বাগিচাখনত লগ দি থকা ফুলবোৰ চাই বহুত আনন্দ পালে পাছত কি হ'ল চোৱা এইখিনিত আমি পঢ়ি কেনে বুজি লওঁ গোলাপৰ ওচৰলৈ গৈ মণিমাই ক'লে গছজোপালৈ চোৱাচোন কিমান ধুনীয়াকৈ ফুলি আছে মণিমাৰ কথা শুনি গোলাপে নিজৰ আদৰ বেছি বুলি ভাবি ফূৰ্তিতে নাচিবলৈ ধৰিলে কি হ'ল ইয়াতে গোলাপৰ ওচৰলৈ গৈ যেতিয়া মণিমাই গোলাপৰ প্ৰশংসা কৰিলে তেতিয়া গোলাপে মণিমাৰ কথা শুনি ফূৰ্তিতে নাচিবলৈ ধৰিলে ভাবিলে যে গোলাপৰ আদৰ বেছি তেনেতে ৰুণজুনে ক'লে আৰু এই নাৰ্জীবোৰলৈ নোচোৱা কিয় কিমান ধুনীয়াকৈ শাৰী শাৰীকৈ ফুলিছে ৰুণজুনৰ কথা শুনি নাৰ্জীয়েও নাচিবলৈ ধৰিলে ৰুমিয়ে সুধিলে খৰিকাজাৰ সুগন্ধ কিন্তু সকলোতকৈ বেছি খৰিকাজাৰ সুগন্ধই গোটেইখন আমোল মোলাই যায় হয় হয় ৰুণজুন আৰু মণিমাই একেলগে ক'লে এইবাৰ আৰম্ভ হ'ল খৰিকাজাৰ নাচোন তেনেতে পিছত ৰুণজুনে যেতিয়া নাৰ্জী ফুলৰ প্ৰশংসা কৰিলে তেতিয়া নাৰ্জী ফুলেও নাচিবলৈ ধৰিলে পিছত যেতিয়া ৰুমিয়ে খৰিকাজাৰ প্ৰশংসা কৰিলে তেতিয়াও পাছত খৰিকাজাই নিজৰ প্ৰশংসা শুনি নাচিবলৈ আৰম্ভ কৰিলে আচলতে ফুলনিৰ বাকী ফুলবোৰক দেখুৱাবলৈকে অহংকাৰী গোলাপ নাৰ্জী আৰু খৰিকাজায়ে তেনেকৈ নাচিছিল বাকী ফুলবোৰ বেজাৰতে মৰহি যাব খুজিছিল পাছত অহংকাৰী ফুল মানে তিনিটা অহংকাৰী ফুল কি আছিল গোলাপ নাৰ্জী আৰু খৰিকাজায়ে তেনেকৈ নাচিছিল মানে তেওঁলোকৰ প্ৰশংসা শুনি তেওঁলোকে বহুত নাচি আছিল ফুলনিখনত কিন্তু বাকী ফুলবোৰ বেজাৰতে মৰহি যাবলৈ খুজিছিল কাৰণ তেওঁলোকক কোনেও প্ৰশংসা কৰা নাছিল তেতিয়ালৈকে ঠিক তেতিয়াই ৰুমিয়ে ক'লে পাছত কি হ'ল চোৱা কেৱল গোলাপ নাৰ্জী আৰু খৰিকাজাই
আছে কারণে আমার ফুলনিখন ধুনিয়া নহয়। জবা, তগৰ, শেৱালি, বকুল, কাঞ্চন আদি বেলেগ বেলেগ রং আর গোন্ধৰ ফুল মিলিহে ফুলনিখন ধুনিয়া হৈছে। পিছত রুমিয়া কলে যে গোলাপ, নার্জিয়ার খৰিকাজাৰ বাবে আমার ফুলনিখন ধুনিয়া হোৱা নাই আৰু বহুতো বেলেগ বেলেগ ফুল আছে, সকলোবোৰ মিলি কেনেহে আমার ফুলনিখন ধুনিয়া কৰিছে। হয় হয়, সকলো ফুলেই ধুনিয়া, ৰুণজুন আৰু মণিমাই কলে। তেতিয়া ৰুমিৰ কথাত হয়বৰ্ধি ৰুণজুন আৰু মণিমাই কলে, হয় হয়, প্ৰত্যেকটো ফুলেই বহুত ধুনিয়া। ৰুমিহঁতৰ কথা শুনি গোলাপ, নাৰ্জী আৰু খৰিকাজাৰ অহংকাৰ ই নাচোন বন্ধ হ'ল। বাকী ফুলবোৰে সিহঁতলৈ চাই হাঁহিলে। পিছত কি হ'ল, অহংকাৰী ফুল মানুহৰ কথা শুনি নাচিবলৈ যি ধৰিছিল সেইটোত নাচোন তেওঁলোকৰ বন্ধ হ'ল আৰু বাকী ফুলবোৰে এনেদৰে চাই তেওঁলোকলৈ হাঁহি আছে। তিনিও লাজতে তলমূৰ কৰিলে। তাকে দেখি জবা ফুলে ক'লে, তোমালোকে মিছাকৈ অহংকাৰ কৰিছিলা, ফুলনিৰ সকলো ফুলেই সমান, আমি সকলো ফুলে মিলিজুলি ফুলনিখন আৰু ধুনীয়া কৰি ৰাখিবলৈ যত্ন কৰিব লাগে। যেতিয়া গোলাপ, নাৰ্জী আৰু খৰিকা জ্বলাছ পাইছিল তেতিয়া জবা ফুলে কৈছিল যে আমি প্ৰত্যেকটো ফুলেই বহুত ধুনীয়া আৰু আমি সকলোৱে মিলিজুলি ফুলনিখন ধুনীয়া কৰি ৰাখিবহে লাগে বুলি জবাই কৈছিল। জবাৰ কথাত সকলো ফুলে হয়ভৰ দিলে। গোলাপ, নাৰ্জী আৰু খৰিকাজাৰ মনতো আগৰ অহংকাৰ নাইকিয়া হ'ল। পিছত জবাৰ কথাত সকলোবোৰ ফুলে হয়ভৰ দিলে আৰু একেলগে বতাহত হালি জালি নাচিবলৈ ধৰিলে। কোনোবা এপাহ ফুলে গীত জুৰিলে। পিছত সকলোৱে মিলি নাচিবলৈ ধৰিলে আৰু গান গাবলৈ ধৰিলে। ফুলি আছোঁ হালি জালি আমি বিবিধ ফুল, এইখন আমাৰ ফুলনি গোন্ধত আমোল মোল, মলয়াত নাচি বাগি মন বিয়াকুল। তোমালোকৰ এই গানটো ঘৰত গাবলৈ চেষ্টা কৰিবা। ফুলবোৰৰ নাচোন চলিয়েই থাকিল, আলি বাটেৰে গৈ থকা বাটৰুৱাসকলেও এইখন টেক ৰৈ ধুনীয়াকৈ চালে। পিছত